লাইভ আৱৰলে স্বাগতম ষ্টুডিঅ'ত মই পাপৰী হাইলাকান্দিৰ খবৰ হাইলাকান্দিত নাতিয়েকে হত্যা কৰিলে আইতাকক আলগাপুৰ সমষ্টিৰ ৰায়পাৰা গাঁৱত সংঘটিত হৈছে এই লোমহৰ্ষক ঘটনা নিহত বৃদ্ধাগৰাকীৰ নাম হৈছে তৰলা বালা দাস কিছুদিন পূৰ্বে 70 বছৰীয়া বৃদ্ধা তৰলা বালা দাস নিজ বিবাহিত কন্যা অনিমা ৰায়ৰ ঘৰলৈ ফুৰিবলৈ আহিছিল কন্যাৰ ঘৰলৈ অহাৰ পিছৰে পৰাই নাতিয়েক মনোজ ৰায়ৰ লগত সৰু সুৰা বিষয়ত মতবিৰোধ হৈছিল বৃদ্ধাগৰাকীৰ মঙলবাৰে সন্ধিয়াতে শুবলৈ যাওঁতে মনোজক বাধা দিছিল আইতাকে এই কথাতে খঙত অগ্নিশৰ্মা হৈ উঠে মনোজ ৰায় আৰু এখন পিছফালৰ পৰা খপিয়াই হত্যা কৰে আইতা তৰলা বালা দাসক ঘটনাৰ পিছতে আলগাপুৰ আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে হাইলাকান্দিৰ এছ কে ৰায় অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে ইপিনে ঘটনাৰ পিছতে আৰক্ষীয়ে নিজ ঘৰৰ পৰাই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে নাতিয়েক মনোজ ৰায়ক এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে হাইলাকান্দিত এই ঘটনা হাইলাকান্দিত নাতিয়েকে হত্যা কৰিলে আইতাকক আলগাপুৰ সমষ্টিৰ ৰায়পাৰা গাঁৱত সংঘটিত হৈছে এই লোমহৰ্ষক ঘটনা নিহত বৃদ্ধাগৰাকীৰ নাম হৈছে তৰলা বালা দাস কিছুদিন পূৰ্বে 70 বছৰীয়া বৃদ্ধা তৰলা বালা দাস নিজ বিবাহিত কন্যা অনিমা ৰায়ৰ ঘৰলৈ ফুৰিবলৈ আহিছিল কন্যা ঘৰলৈ অহাৰ পিছৰে পৰাই নাতিয়েক মনোজ ৰায়ৰ সৈতে সৰু সুৰা কথাত মতবিৰোধ হৈছিল মঙলবাৰে সন্ধিয়াতে মনোজ শুবলৈ গৈছিল আৰু সেই সময়ছোৱাত মনোজক আইতাকে বাধা প্ৰদান কৰিছিল তাতে খঙত অগ্নিশৰ্মা হৈ উঠে মনোজ আৰু এখন দাৰে পিছফালৰ পৰা খপিয়াই হত্যা কৰিলে আইতাকক ঘটনাৰ পিছতে আলগাপুৰ আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে লৈ গৈছে এছ কে ৰায় অসামৰিক চিকিৎসালয়লৈ আৰু ইপিনে ঘৰৰ পৰাই ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে নাতিয়েক মনোজ ৰায় শিলচৰ দোকানত